হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ মচুৰ দালিৰ চচ্চৰি। এয়া চাওক, মই ইয়াতে 2 কাপ মচুৰ দালি 10 পৰা 15 মিনিট আগতে পানীত তিয়াই থৈছিলোঁ আৰু এতিয়া মই দালিখিনি পানীৰ পৰা তুলি লৈছোঁ। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ মচুৰ দালিৰ চচ্চৰি বনাওঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এতিয়া মই কেৰাহী গৰম দিলোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল আৰু মই ইয়াতে লৈ লৈছোঁ এটা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, এটা নহৰু বাকলি গুচাই লৈছোঁ, 2টা শুকান জলকীয়া লৈ লৈছোঁ আৰু 3টা কেঁচা জলকীয়া মই দুফাল কৰি লৈছোঁ। আৰু এতিয়া মই গোটেইখিনি এইখিনি পুৰণত দি দিম। আৰু মোৰ তেলখিনি গৰম হৈ গৈছে। মই এতিয়া পিঁয়াজ নহৰু শুকান জলকীয়া কেঁচা জলকীয়াখিনি এড কৰিলোঁ। আধা চামুচ এড কৰিছোঁ ক'লা জিৰা আৰু মোৰ পিঁয়াজখিনি অলপ ৰঙা পৰিছে। মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই তিয়াই থোৱা মচুৰ দালিখিনি এড কৰিম। মই দালিখিনি এড কৰিলোঁ আৰু দালিখিনি এতিয়া মই অলপ ফ্ৰাই কৰি ল'ম। পৰিমাণ অনুসৰি এড কৰিছোঁ নিমখ, মই 1 চামুচ আৰু অলপখিনি এড কৰিলোঁ হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ, জিৰাৰ গুড়ি এড কৰিলোঁ আধা চামুচ আৰু নিমখ হালধি জিৰাৰ গুড়ি এড কৰাৰ পিছত মই দালিখিনি 2 পৰা 3 মিনিট টাইম ফ্ৰাই কৰি ল'ম। মই জুই ল' ফ্লেমত দিছোঁ। মচুৰ দালি এই ৰেচিপিটো খাবলৈ বহুত টেষ্টি হয় আৰু এনেকৈ মচুৰ দালি আৰু অলপ পাপৰ ভাজি হ'লে একোৱেই নালাগে খাবলৈ। মই 2 পৰা 3 মিনিট টাইম দালিখিনি ফ্ৰাই কৰি ল'লোঁ আৰু মোৰ দালিখিনি ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই এড কৰিছোঁ পানী। মই দালিখিনিত বেছি পানী এড কৰা নাই। মই দালিখিনি যিহেতু আগতে তিয়াই থৈছিলোঁ 10 পৰা 15 মিনিটৰ কাৰণে আৰু দালিখিনি যিহেতু মই ফ্ৰাই কৰি লৈছোঁ 3 মিনিট টাইম, সেইকাৰণে মই পানী অলপ কমকৈ দিছোঁ। আৰু এতিয়া মই ঢাকনি দি গেছটো ল' ফ্লেমত দিম। আৰু এতিয়া মই ঢাকনি দি দিলোঁ 5 মিনিটৰ কাৰণে আৰু এতিয়া জুইখিনি মই মিডিয়ামত দিম। আৰু এতিয়া মোৰ দালিখিনি বইল হৈ থাকক আৰু মোৰ 5 মিনিট হৈ গৈছে। মই এতিয়া ঢাকনিখন তুলি লৈছোঁ। মোৰ দালিৰ পানীখিনি শুকাই গৈছে আৰু এয়া চাওক, মোৰ দালিখিনি একেবাৰে সিজি গৈছে আৰু মচুৰ দালি চচ্চৰি দালিখিনি একেবাৰে গলি গ'লে বেয়া লাগিব খাবলৈ। আৰু হৈ গ'ল মোৰ আজি মচুৰ দালি চচ্চৰি। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। এয়া চাওক,
তো ফ্ৰেণ্ডছ, আপোনালোকে কোনে কোনে মচুৰ দালি চচ্চৰি খাই পোৱা নাই, মোৰ এই ৰেচিপিটো ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব। আৰু ভাল লাগিলে মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।